আজি আমি H.S.L.C বা H.S.ত আহিব পৰা কিছুমান কাৰেক্ট টেন্স কৰোঁ ইয়াত। আমাৰ কাৰেক্ট টেন্সত প্ৰথমতে দ্য স্কাই বি ব্লু দিয়া আছে। ইয়াত দেখা যায় যে দ্য স্কাই বি ব্লু, ইয়াত বি ভাৱ দিয়া আছে। তো কাৰেক্ট টেন্স কৰোঁতে বি ভাৱটো আমাৰ কি হ'ব তাক ধ্যান দিব লাগিব, কেনেকৈ চেঞ্জেছ হ'ব। দ্য স্কাই বি ব্লু, আকাশ নীলা। তো আকাশ নীলা মানে কি? আকাশ নীলা হয় মানে যিটো সত্য বাক্য, আৰু সত্য বাক্যত সাধাৰণতে ভাৰ্বত এছ বা ইয়েছ যদি থাৰ্ড পাৰ্চন হয় লগ লাগে, কিন্তু বি ইটো আমাৰ ভাৰ্বটোত এছ লগালে বা ইয়েছ লগালে ভুল হ'ব, কাৰণ বিটো আমাৰ বি ভাৰ্ব বুলি কৈছে। তো বি ভাৰ্ব আমাৰ কি কি আছে? এম, ইজ, আৰ। গতিকে ইয়াত কি হ'ব? দ্য স্কাই ইজ হ'ব, দ্য স্কাই ইজ ব্লু। এমো নহ'ব আৰু নহ'ব, দ্য স্কাই আকাশ হ'ব, দ্য স্কাই ইজ ব্লু। আকৌ ৱাটাৰ বইল এট 100 ডিগ্ৰী চেলচিয়াছ, পানী 100 ডিগ্ৰী চেলচিয়াছত উতলে মানে গৰম হয়। গতিকে 100 ডিগ্ৰী চেলচিয়াছত যদি উতলে, তেনে 100 ডিগ্ৰী চেলচিয়াছত উতলা মানে পানীটো যদি উতলে, তেনে এইটো সত্য বাক্য হয়। তো সত্য বাক্যত আমাৰ সাধাৰণতে কি হয়? চিম্পল প্ৰেজেণ্ট টেন্স হয়। বইলত এছ লগাই দিলে হ'ব বইলছ। ৱাটাৰ বইলছ at 100 ডিগ্ৰী চেলচিয়াছ। সত্য ঘটনা অভ্যাস বাক্যসমূহ সাধাৰণতে চিম্পল প্ৰেজেণ্ট টেন্স হয়, আৰু থাৰ্ড পাৰ্চন যদি থাকে তেন্তে ভাৰ্বৰ পিছত এছ লগাই দিলে আমাৰ ইয়াৰ কাৰেক্ট টেন্স হৈ যায় বইলছ। এতিয়া যদি আমি দেখোঁ আই ৰিড হুৱেন দ্য বেল ৰেং, ইয়াত এটা মই পঢ়িছোঁ। আই ৰিড হুৱেন দ্য বেল ৰেং, বেলটো যেতিয়া বাজি উঠিছিল, মই কি কৰিছিলোঁ? হুৱেন, তেতিয়া কিবা এটা কাম কৰি আছিলোঁ, মানে কামটো চলি আছিল অতীতত। গতিকে এই চেণ্টেন্সটো কি কৈছে আমাক? চেণ্টেন্সটো এইটো পাষ্ট কণ্টিনিউৱাছৰ কথা কৈছে, আৰু ইয়াত দেখা যাব যে হুৱেন থাকিব। এনেকুৱা হুৱেন থাকিলে আমাৰ এইটো পাষ্ট কণ্টিনিউৱাছ কৰিলে ইয়াৰ কাৰেক্ট টেন্স হৈ যাব। যেনেকৈ আই ৰিডটো কি হ'ব? আই ৱাজ, পাষ্ট কণ্টিনিউৱাছ, আই ৱাজ ৰিডটোত আই এন জি লগালে হ'ল ৰিডিং। আই ৱাজ ৰিডিং, মই পঢ়ি আছিলোঁ। হুৱেন দ্য বেল ৰেং, এতিয়া বেলটো বাজি উঠিছিল, মই পঢ়ি আছিলোঁ, মানে কোনো কাম এটা চলি আছিল অতীতত। গতিকে হুৱেন থাকিব, হুৱেন বা হোৱাইল থাকিব, WHILE হোৱাইল। হুৱেন বা হোৱাইল থাকিলেই আমাৰ পাষ্ট কণ্টিনিউৱাছ কৰিলেই হৈ যাব। আই ৱাজ হ'ব, ইউ থাকিলে ৱেৰ হ'ব, এজনতকৈ বেছি থাকিলে ৱেৰ হ'ব, আৰু এজন থাকিলে ছিংগুলাৰ থাকিলে আই ৱাজ হ'ব। আই ৱাজ, হি ৱাজ, ইট ৱাজ এনেকৈ হ'ব। আৰু ইউ ৱেৰ, উই ৱেৰ, দে ৱেৰ এনেকৈ হ'ব। বাকী ভাৰ্বত আই এন জি লগালে হ'ল, গতিকে পাষ্ট কণ্টিনিউৱাছ হ'ব। ইয়াত হুৱেন থাকিব বা হোৱাইল থাকিব, এইটো মন কৰিবলগীয়া কথাটো হ'ল ইয়াত হুৱেন বা হোৱাইল থাকিব। দে লিভ হিয়াৰ চিন্স 1995, ইয়াত বসবাস কৰি আছে 1995 চনৰ পৰা। ইয়াত চিন্স আছে, চিন্স বা ফ'ৰ থাকিব, চিন্স বা ফ'ৰ থাকিলে এইটো আমাৰ সাধাৰণতে কিহত যায়? প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত যাব। গতিকে কি হ'ব? দে আছে, বহু মানুহ আছে, গতিকে ইয়াত হ'ব হেভ। দে হেভ বিন লিভিং, দে হেভ বিন লিভিং হিয়াৰ চিন্স 1995, সিহঁতে ইয়াত 1995ৰ পৰা বসবাস কৰি আছে। দে হেভ বিন লিভিং হিয়াৰ মানে কামটো চলি আছে 1994ৰ পৰা এতিয়ালৈকে কামটো চলি আছে। গতিকে দে হেভ বিন লিভিং হিয়াৰ মানে ইয়াতে বসবাস কৰি আছে চিন্স 1995। গতিকে ইয়াত কি থাকিব? চিন্স থাকিব, নহ'লে ফ'ৰ থাকিব। চিন্স আৰু বা ফ'ৰ থাকিলে আমি কৰি দিম এইটো কি? প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত। আৰু এটা আছে আই ন' ডেট ফৰ এ লং টাইম, মই বহুত দিনৰ পৰা তেওঁক জানো। গতিকে ইয়াতো ফ'ৰ আছে, চিন্স আছে, মই কৈছিলোঁ চিন্স বা ফ'ৰ এনেকৈ থাকিব। কিন্তু ইয়াত লং টাইম, বহুত দিনৰ পৰা তেওঁক জানো, মানে এতিয়ালৈকে মানে ইয়াৰ ফলাফলটো আছে, মই জানো এতিয়াও। গতিকে এইটো ন'টো যদি ফ'ৰ আৰু চিন্স থাকে, যেনেকৈ দে হেভ বিন লিভিং হৈছিল, গতিকে ইয়াত হ'ব নেকি? আই হেভ বিন,
আই হেভ বিন হ'ব নেকি? নহয়, ইয়াত হ'ব এইটো ন'টো আমি কি কৰিব নোৱাৰোঁ, আই এন জি কৰিব ইয়াত নোৱাৰোঁ। সেইকাৰণে ইয়াত কি হ'ব, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ নহয়, প্ৰেজেণ্ট পাৰফেক্ট টেন্স হ'ব। সেইকাৰণে ইয়াত লিখিম আমি আই হেভ ন'ৰ 3 নম্বৰ ফৰ্ম হ'ব প্ৰেজেণ্ট পাৰফেক্টত, আই হেভ ন'ন, KNOWN, আই হেভ ন'ন ডেট ফৰ এ লং টাইম। এতিয়া আৰু এটা কুৱেশ্যন আছে, হি লিভ দ্য হাউচ বিফ'ৰ আই এৰাইভড। মই অহাৰ আগত তেওঁ ঘৰটো এৰিছিল। গতিকে ইয়াত বিফ'ৰ বা আফটাৰ থাকিব, এনেকুৱা টেন্স, এই চেণ্টেন্সটোত বিফ'ৰ বা আফটাৰ থাকিব। এই বিফ'ৰ আৰু আফটাৰ থাকিলে আমাৰ তেওঁ অহাৰ আগত মোৰ কামটো মানে তেওঁ কি হৈছিল, গুচি গৈছিল। গতিকে প্ৰথমে যিটো কাম সম্পন্ন হয় সেইটো হয় পাষ্ট পাৰফেক্ট। গতিকে এইটো পাষ্ট পাৰফেক্টত কৰিলে হ'ল। গতিকে ইয়াত বিফ'ৰ বা আফটাৰ থাকিব, পাষ্ট পাৰফেক্ট তেতিয়া আমি কৰি দিলে হৈ যাব। যেনেকৈ হি হেড লিভটো হ'ব লেফ্ট, 3 নম্বৰ ফৰ্ম ভাৰ্ব 3 হ'ব, লিভ লেফ্ট, হি হেড লেফ্ট দ্য হাউচ বিফ'ৰ আই এৰাইভড। মই উপস্থিত হোৱাৰ আগতে তেওঁ কি হৈছিল, গুচি গৈছিল। আই বাই এ পেন লাষ্ট উইক। মই যোৱা সপ্তাহত এটা কলম কি হ'ব, কিনিছিলোঁ। চিম্পল পাষ্টত কৰিলে হ'ল এইটো। আই BOUGHT, আই বকড, বাই বকড হ'ব, আই বকড এ পেন লাষ্ট উইক। The baby cry because it is hungry. কেঁচুৱাজন কান্দিছে because it is hungry, কাৰণ তেওঁ ভোক লাগিছে। গতিকে এই কামটোত কি আছে, দ্য বেবী কামটো চলি আছে, বেবীৰ কান্দা কামটো। গতিকে এইটো কণ্টিনিউৱাছ, প্ৰেজেণ্ট কণ্টিনিউৱাছ, কাৰণ তেওঁ ভোক লাগিছে, তেওঁ বেবী কান্দি আছে, কেঁচুৱাজন কান্দি আছে। গতিকে দ্য বেবী প্ৰেজেণ্ট কণ্টিনিউৱাছত কৰিলে হ'ল, দ্য বেবী ইজ হ'ব ক্ৰাই টু ক্ৰাইং because it is hungry, because it is hungry. গতিকে দেখা যায় যে আমাৰ এই টেন্সসমূহ মোটামুটি HSLC নহ'লে HS-ত এনেকৈ বেছিভাগ এনেকুৱা কুৱেশ্যনে কাটিব। গতিকে এই কুৱেশ্যনকেইটা আমি যদি সমাধান কৰিব পাৰোঁ তেন্তে আমাৰ সহজে যিকোনো কুৱেশ্যন কাৰেক্ট এনচাৰ কৰিব পাৰিম, আৰু এনেধৰণৰ কুৱেশ্যনহে আহিব বেছিভাগ। গতিকে ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব।